আজি পবিত্ৰ ভাদ মাহৰ প্ৰথমটো দিন। এই মাহটোতে পালন কৰা হ'ব মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ তিৰুভাৱ তিথি। শ্ৰীকৃষ্ণৰ জন্মাষ্টমীও পালন কৰা হ'ব এই মাহতে। পহিলা দিনটোতে ৰাজ্যৰ সত্ৰ নামঘৰসমূহ মুখৰিত হৈ পৰিছে হৰিনামেৰে। বিহপুৰীয়াৰ 402 বছৰীয়া আদি এলেঙি সত্ৰটো পুৱাই ভিৰ কৰিলে ভকত বৈষ্ণৱে। প্ৰাতঃ প্ৰসংগ কৰাৰ পিছতেই সত্ৰৰ নামঘৰত নাম প্ৰসংগ কৰে ভকত বৈষ্ণৱে। নাম প্ৰসংগৰ পিছত আজিৰে পৰা সত্ৰত আৰম্ভ হ'ব মাহজোৰা পালনাম। কৰোণা বিভীষিকাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰী নিৰ্দেশনা মানি চলিয়েই পালন কৰা হ'ব পালনাম। এতিয়া সত্ৰ আৰু নামঘৰসমূহত নাম প্ৰসংগ আৰম্ভ হৈছে। এই সন্দৰ্ভতে চাওঁ হওক বিহপুৰীয়াৰ সংবাদদাতা সঞ্জীৱ দত্তৰ এক প্ৰতিবেদন। আজি ভাদ মাহৰ প্ৰথমটো দিন আৰু পবিত্ৰ ভাদ মাহৰ প্ৰথমটো দিনতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰসমূহত দেখা পোৱা গৈছে হৰিনাম কীৰ্তন। আৰু এই মুহূৰ্তত যিহেতু বিহপুৰীয়াটো ব্যতিক্ৰম নহয়, বিহপুৰীয়াৰ শ্ৰী শ্ৰী আদিলিংসকলৰ 400 বছৰ অতিক্ৰম কৰা শ্ৰী শ্ৰী আদিলিং সত্ৰত মই উপস্থিত আছোঁ। আৰু আদিলিং সত্ৰত এনে এটা পৰিৱেশ দেখা পোৱা গৈছে, মোৰ সহযোগী আছে, সহযোগী দেখা পাওঁ, যিহেতু আদিলিং সত্ৰ আজি প্ৰথম দিন, পবিত্ৰ ভাদ মাহৰ প্ৰথম দিনটোত এনে এটা পৰিৱেশ দেখা পোৱা গৈছে। যিহেতু এই সময়ত মানৱ জাতি জটিল সন্ধিক্ষণ আৰু সন্ধিক্ষণত আচলতে এইসকল ভকতে সামাজিক দূৰত্ব ৰক্ষা কৰি তেওঁলোকে ভাদ মাহৰ প্ৰথমটো দিনত তেওঁলোকে যি নিয়ম নীতি পালন কৰিছে। আৰু এই মুহূৰ্তত আমি যাম সত্ৰৰ এগৰাকী ডেকা সত্ৰীয়া আছে, আমি তেখেতৰ কাষলৈ যোৱাৰ চেষ্টা কৰিম। যিহেতু মানৱ জাতি আজি জটিল সন্ধিক্ষণ, তথাপিতো ভাদ মাহৰ যিখিনি নিয়ম কৰিবই লাগিব, আপোনালোকে কেনেধৰণে আগবাঢ়িছে? যিহেতু আজি বৰ্তমান মানৱ জাতি যি জটিল সন্ধিক্ষণত উপনীত হৈছেহি COVID-19 পৰিপ্ৰেক্ষিতত, তাৰ মাজতেই পৰম্পৰা তথা সত্ৰীয়া নীতি নিয়ম ৰক্ষা কৰি শ্ৰী শ্ৰী আদিলিং সত্ৰত পবিত্ৰ ভাদ মাহৰ আজিৰ পালনাম আৰম্ভ কৰিবলৈ সত্ৰাধিকাৰ প্ৰমুখ্যে সত্ৰৰ সমূহ বৈষ্ণৱ আইসকল একত্ৰিত হৈ আজি কীৰ্তনঘৰত উপৱিষ্ট হৈছেহি। আৰু তাৰে অংশ হিচাপে আজি এয়া দুপৰীয়া প্ৰসংগ আৰম্ভ হৈছে আৰু ইয়াৰ পিছতেই পালনাম আৰম্ভ হ'ব। পালনামৰ আমাৰ এক বৈশিষ্ট্য হ'ল যে এই পালনাম সম্পূৰ্ণ এমাহ ধৰি চলিব আৰু এই পালনামত নামঘৰত কেতিয়াও মানুহ নথকাকৈ নাথাকে, খালী নাথাকে, সম্পূৰ্ণ এমাহ এই কীৰ্তনঘৰত মানুহ থাকিবই, পালনাম ৰক্ষা কৰিব। আৰু আমাৰ আৰু দ্বিতীয় বৈশিষ্ট্য হৈছে যে যিভাগ সাঁচিপতীয়া পুথি কীৰ্তন পুথি আছে, সেই কীৰ্তন পুথিভাগ প্ৰথমৰ পৰা শেষলৈকে একাধিক্ৰমে কীৰ্তন নামঘৰত পূৰা এমাহ ধৰি সেই কীৰ্তনেহে চলিব, মাজত ধৰি কোনো কীৰ্তন নামঘৰত আৰু পৰিৱেশন নকৰে। ইয়াৰ লগে লগেই আৰু তৃতীয় কথা হ'ল যে গুৰু কীৰ্তন, শ্ৰীকৃষ্ণ জন্মাষ্টমী, মাধৱদেৱৰ তিথি আৰু নাম সামৰণিৰ লগতে পাছতি উৎসৱ যি নন্দোৎসৱ আমাৰ এই ভাদ মাহতেই পালন কৰা হয়। আৰু সকলোবিলাক ক্ষেত্ৰত সত্ৰৰ সমূহ ভকত বৈষ্ণৱবৃন্দ তথা ডেকা সত্ৰীয়াসকল, আইসকল, যুৱক যুৱতীসকলৰ সম্পূৰ্ণ সহযোগ পৰিলক্ষিত হয়। কিন্তু বিশেষকৈ এইবাৰ যি COVID-19 কাৰণে যি এক মহামাৰীয়ে যি কালৰূপ ধাৰণ কৰিছে, তাৰ পৰিপ্ৰেক্ষিতত মুষ্টিমেয় ভকত বৈষ্ণৱ লগত লৈহে ভাদ মাহৰ নাম কীৰ্তনৰ আয়োজন কৰা হৈছে, যাতে সত্ৰৰ ভকত বৈষ্ণৱসকলৰ আইসকলৰ যাতে একো অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক দূৰত্ব বৰ্তাই ৰাখি সমূহ কাৰ্যসূচী আগবঢ়া হৈছে। ধন্যবাদ জনাইছোঁ। যিহেতু
সমগ্র রাজ্যের বিভিন্ন নামঘর সত্র নামঘর সমূহে বিহপুরিয়া এনে ধরনের পরিবেশ দেখা পাওয়া গেছে। যেহেতু আজি ভাদ মাহর প্রথম দুদিন আর প্রথম দুদিন এনে ধরনের পরিবেশ এক সুন্দর পরিবেশ দেখা গেছে। যেহেতু বহুদিন কিছুদিন বহুদিন ধরে আসলে সত্র নামঘর সমূহ কোনো ধরনের পরিবেশ দেখা পাওয়া নাছিল, কিন্তু ভাদ মাহর প্রথম দুদিন এনে একটা পরিবেশ কি কয় যেহেতু রাজ্যের বিভিন্ন প্রান্তর সত্র নামঘর সমূহের বিহপুরিয়ার ইতিহাস প্রসিদ্ধ 400 বছরীয় যখন সত্র আছে, সত্রয় মহাপুরুষ দুজনের সৃষ্টি আজি প্রচার প্রসার যথেষ্ট গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করেছে, কিন্তু এটা এনে জটিল সন্দিক্ষণ তথাপিও আজি এনে একটা পরিবেশ দেখা পাওয়া গেছে, আপনি কি কম লাগছে? সঁচাকৈয়ে কিছু আমি চিন্তিত। সাধারণত দেখা পাওয়া যায় আমার এই 400 বছরীয় সত্রখনত আমার প্রায় শ ভকত বৈষ্ণব লগ হয়ে মাহেকীয়া পালনাম আমি আয়োজন করো, কিন্তু এবার কোভিড-19 তারবাবে আসলে আমি কিছু সাবধান হব লগা আছে। ভকত বৈষ্ণব সকলের স্বাস্থ্য কথা ভাবিলগা হয়েছে, আর যেহেতু সম্পূর্ণ এমাহ ধরে পালনাম চলিব গতি তারবাবে একটা দীঘলীয় প্রস্তুতির প্রয়োজন, সকলের স্বাস্থ্যরও প্রয়োজন। তার মাজতে আছে পাচতি, তার মাজত আছে গুরু দুজনের তিথি, তার মাজে নাম সামরণি আছে, তার কেবাখনো ভাওনা হব, গতি দীঘলীয় প্রস্তুতির কারণে আমি সকলে সাজু হবলগা হয়েছে। আর সেই আজি ভকত বা বৈষ্ণব যখন আছে আমি মুষ্টিমেয় ভকতে আজি মহাপালনাম আরম্ভ করা হয়েছে, কেটামান আজিরপর যেহেতু পালনাম আরম্ভ হব আর এক মাস দিন চলিব, গতি আমি সম্পূর্ণরূপে সাজু। ভগবানে নিশ্চয় সকল ঠিকে রাখব, আর যখন বাহিরপর ভকত বৈষ্ণব আহবলগা আছে সকলকে আমি সত্রর তরফরপা জানাইছো যে কিছু দূরত্ব বজায় রাখবর আমি কিছু সাবধানতা অবলম্বন করবলগা হয়েছে, আর সকলে যেবা আগবাব বিচারিছে আহি তেওঁলোকে একেলগে বহুকেইখন শরাই হলে কিছু অসুবিধার সৃষ্টি হব নিশ্চয়, গতি ধরনের একটা ফোন করে বা তেনে ধরনের তখন যদি করে তখন সুবিধা হব বাহিরের ভক্ত দর্শনার্থী সকল সেই কথা ভাবু। আর তৃতীয়তে ভাবিছো যে বাকি সকল ঠিকই হয়েছে, আরম্ভণি সুখ হয়েছে, ভাবিছো সমাপ্তিও নিশ্চয় ঠিকই হব। হয় আসলে রাজ্যের বিভিন্ন প্রান্তর বিহপুরিয়ার এনে ধরনের পরিবেশ, আর বিহপুরিয়ার প্রতিখন সত্র নামঘর এনে একটা পরিবেশ দেখা পাওয়া গেছে। আর ব্যতিক্রম নয় বিহপুরিয়ার শ্রী শ্রী আদিলিঙ্গ সত্র, যেহেতু 400 বছর অতিক্রম করা এইখান সত্র মহাপুরুষ গুরু দুজনের সৃষ্টি আজি প্রচার প্রসারত বিশেষভাবে গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করে অহা এই সত্রখনে আজি ভাদ মাহের প্রথম দিনত এনে একটা পরিবেশ পরিলক্ষিত হয়েছে।